আপুনি কেতিয়াবা এনেকুৱা এখন গাঁৱৰ কথা শুনিছেনে যত প্ৰতিজন ব্যক্তিয়ে নিৰামিষ ভোজী? যদি নাই তেন্তে আচৰিত হবলৈ সাজু থাকক। ইছৰাইলৰ নেভে শালম অন্তৰ্গত ডিমোনা নামৰ এখন সৰু গাঁও। 50 বছৰে এই ভেগান গাঁওখনত জেৰুচালেমৰ 3000তকৈ অধিক আফ্ৰিকান হিব্ৰু ইছৰাইলী লোকে বাস কৰে। জনপ্ৰিয়ভাৱে শান্তিৰ গাঁও নামেৰে পৰিচিত এই ধৰ্মীয় সম্প্ৰদায়ৰ লোকসকলে চিকাগোৰ স্থানীয় লোক আৰু 1969 চনত ইছৰাইললৈ আহিছিল। এই হিব্ৰু ইছৰাইলীসকল ইহুদী নহয়, বৰঞ্চ তেওঁলোকে নিজকে প্ৰাচীন ইছৰাইলীসকলৰ আধ্যাত্মিক বংশধৰ বুলি গণ্য কৰে। তেওঁলোকে বাইবেলৰ পৰা প্ৰেৰণা আৰু পথ প্ৰদৰ্শন আহৰণ কৰে আৰু ইয়াৰ ওপৰতে তেওঁলোকৰ খাদ্যাভাসকে ধৰি সমগ্ৰ জীৱনশৈলী নিৰ্ধাৰণ কৰে। হিব্ৰু ইছৰাইলীসকলে বিশ্বাস কৰে যে এডাম আৰু ইভক ইডেনৰ বাগিচাত উদ্ভিদভিত্তিক খাদ্য খাবলৈ দিয়া হৈছিল। তেওঁলোকৰ লোকপ্ৰবাদ অনুসৰি ঈশ্বৰে এডাম আৰু ইভক কৈছিল, তোমালোকক মই সমগ্ৰ পৃথিৱীত থকা সকলো বনৌষধি দিলোঁ যি হৈছে ফল উৎপাদনকাৰী বীজ আৰু সেয়া তোমালোকৰ খাদ্য হ'ব। মই প্ৰতিটো সেউজীয়া বনৌষধি খাদ্যৰ বাবে দিছোঁ। ডিমোনাৰ বাসিন্দাসকলে স্বাস্থ্য বা নৈতিক কাৰণত নহয় বৰঞ্চ ধৰ্মীয় ভিত্তিতহে সকলো ধৰণৰ পশুজাত সামগ্ৰীৰ পৰা বিৰত থাকে। কিন্তু বিজ্ঞান আৰু প্ৰযুক্তিৰ প্ৰগতিশীল উন্নতিৰ লগতে নিৰামিষ খাদ্য স্বাস্থ্যসন্মত বুলি প্ৰমাণিত হৈছে। ই তেওঁলোকৰ নিৰামিষ জীৱনশৈলীৰ ওপৰত বিশ্বাস আৰু অধিক শক্তিশালী কৰি তুলিছে। ইছৰাইলত ভেগানিজমৰ আৰম্ভণি সেই সময়ৰ পৰা হ'ল যেতিয়া এই আফ্ৰিকান হিব্ৰু ইছৰাইলীসকলে ইছৰাইলত ভৰি দিছিল। সেই সময়ত টোফু, সৰিয়হৰ গাখীৰৰ দৰে নিৰামিষ খাদ্যৰ উপলব্ধতা নাছিল, গতিকে তেওঁলোকে টোফু উৎপাদন কৰা এটা কাৰখানাত বিনিয়োগ কৰাৰ সিদ্ধান্ত লৈছিল আৰু ইয়াৰ পাছতে সৰিয়হ আৰু অন্যান্য উৎসৰ পৰা তৈয়াৰী উদ্ভিদভিত্তিক খাদ্যৰ এক সম্পূৰ্ণ পৰিসৰৰ বিকাশ ঘটিল। গুড ফুড ইনষ্টিটিউট ইছৰাইলৰ মতে দেশখনে এতিয়া কৃষি গৱেষণা, কলা অভিযান্ত্ৰিকী, ষ্টেম চেল গৱেষণা আৰু অভিযান্ত্ৰিকৰণৰ ক্ষেত্ৰত বিশ্বৰ আগশাৰীৰ দেশ হিচাপে স্বীকৃতি লাভ কৰিছে আৰু এইদৰে বিকল্পৰ প্ৰটিন উদ্ভাৱন আৰু খেতি কৰা মাংস কোম্পানীসমূহৰ বাবে এক কেন্দ্ৰ হিচাপে আত্মপ্ৰকাশ কৰিছে। যদিও ইছৰাইল আজি বিশ্বজুৰি নিৰামিষ ৰেষ্টুৰেণ্টৰ বাবে প্ৰশংসিত আৰু বিশ্বৰ নিৰামিষ ৰাজধানী হিচাপেও পৰিগণিত, তথাপিও ডিমোনা নামৰ সৰু গাঁওখনে আচলতে দেশখনৰ প্ৰকৃত নিৰামিষ আন্দোলনৰ সূচনা কৰিছিল।